নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে এন আৰছৰ যিটো সমস্যা এই সমস্যাটোক লৈ বহুতেই সমালোচনা কৰে বহুতেই ভাল পাই আছে বহুতে এন আৰ এছ বাতিল হোৱাটো বিচাৰিছে ভিডিঅ' বনালেই সেইটোৰ ওপৰত বহুতে বেয়া বেয়া কমেণ্টছ কৰে একচলি একাংশই বিচাৰে যে এন আৰ এছটো আৰু কেতিয়াও ভেলিড হ'ব নালাগে এইটো বিষয়ক লৈ এতিয়া যে এনেকুৱা মানে বহুতেই মানে ভাল পাইছে বা বহুতেই ফূৰ্তি কৰি আছে যে এন আৰ এছটো বাতিল হয় বা ছুপ্ৰিম কোৰ্টৰ আইজানটোৱে যেন বহুতকে মানসিক সুখ দিছে কাৰণ ভিডিঅ'টো এইকাৰণে বনাব লগা হ'ল যে ভিডিঅ' আমি যেতিয়া এন আৰ এছৰ ভিডিঅ' বনাওঁ তেতিয়া বহুতেই মানে কি এন আৰ এছক বহুত বেয়াকৈ সমালোচনা কৰে ইডিটিং কৰে একচুৱেলি এন আৰ এছৰ প্ৰাৰ্থীসকলে কেতিয়াও এনেই মানে চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটখন পোৱা নাই সেইটো আগৰ ভিডিঅ'বিলাকতো কৈ আহি আছোঁ আৰু এতিয়াও কৈ আহি আছোঁ বহুত ত্যাগ স্বীকাৰ কৰি এন আৰ এছৰ প্ৰাৰ্থীসকলে এই ডি এল এড আৰু মাৰ্কচ চাৰ্টিফিকেটখন পাইছে বহুত আৰ্থিকভাৱে টকা পইচা খৰচ কৰে এইটো পাইছে তেওঁলোকৰ ইয়াত ভুল নাছিল চৰকাৰে ডিজাইন কৰিছিল চৰকাৰে কৰিব দিছিল কৰিছিল তাত প্ৰাৰ্থীসকলৰ কি ভুল আছিল এতিয়া যে একাংশই মানে কি ফূৰ্তি কৰি আছে এন আৰ এছৰ ভিডিঅ' বনালে মানে কি আমি এন আৰ এছৰ সপক্ষে হৈ যাওঁ কিবা হৈ যাওঁ কিন্তু এই লাখ লাখ প্ৰাৰ্থীৰ ভৱিষ্যতক লৈ আমি মাত মাতিবই লাগিব ইয়াত মানে কি যিহেতু তেওঁলোকৰ ভুল নাছিল তেওঁলোক কৰিব চৰকাৰে কৰিব দিয়ে এটা ডিজাইন যিটো ডিজাইনৰ থ্ৰই দি তেওঁলোকে ডি এল এড কৰিছিল আৰু সেইটো ডেট সেইটোৰ জৰিয়তে পাছ কৰি কিনে টেট পাছ কৰিলে আৰু তেওঁলোকে নভবা যিটো ভবা নাছিল আৰু সেই নভবাটোৱে আজি হ'ল যে তেওঁলোকৰ যিখন মাৰ্ক চাৰ্টিফিকেট সেইখন দুবছৰীয়া কৰ্চৰ সমপৰ্যায় নহয় সমপ্ৰ্যায় নহয় বুলিয়ে কৈছে ছুপ্ৰিম কোৰ্টে এতিয়া কথাটো হ'ল চৰকাৰে যদি ইচ্ছা কৰে তেতিয়া তেওঁলোক ছিক্স মান্থ ব্ৰিজ কৰ্চ কৰাই কিনে ধৰি লওক ভেলিড কৰাব পাৰে আৰু সেইটো কাৰণে যিসকলে সমালোচনা কৰি আছে এইটো এটা পৰামৰ্শ দিব পাৰে কিন্তু এইটো এইটো সময়ত সমালোচনা কৰাটো বেয়াকৈ ইটিকিং কৰাটো কেতিয়াও গ্ৰহণযোগ্য নহয় আৰু আপোনালোকে নিজে বিবেচনা কৰিব লাগে যে এই বিষয়টো বা এই সময়ছাটো আপোনালোকৰ জীৱনতো আহেই বা আহিলেহেঁতেন তে আপোনালোকৰ এই ৰিয়েকশ্যনটো কি হ'লহেঁতেন গতিকে বিপদৰ সময়ত ইমান ইটিকিং কৰাটো বেয়া কথা এন আৰ চ' বা বেলেগ ভিডিঅ' বনালেও মই এন আছো টপিকছটো কমেণ্টছত টানি অনা হয় কিয় বাৰু বুজি নাপাওঁ কিয় একাংশই আনৰ দুখত মানে কি ফূৰ্তি কৰে ইটিকিং কৰে ধৰিব নোৱাৰোঁ সঁচাকৈ আপোনালোকে টিচাৰ হ'বলৈ গৈ আছে নে কৰোঁ বুলিয়ে কৰে সেইটো আপোনালোকৰ বিচাৰ্য বিষয় যিয়ে নহওক এন আৰ চৰ প্ৰাৰ্থীসকলক ক'ব বিচাৰোঁ যে আপোনালোকে হতাশ নহ'ব কোনে কি গৈ আছে কৈ থাকক ক'ব দিয়ক নিজৰ সমস্যাটো কিন্তু নিজে সমাধান কৰাৰ কাৰণে চেষ্টা কৰিব লাগিব ইয়াত একাংশই আপোনালোকক ডমিনেট কৰাৰ কাৰণে চেষ্টা কৰিব আপোনালোকক আপোনালোকৰ মূল লক্ষ্যৰ পৰা আঁতৰি অহাৰ কাৰণে আঁতৰাই আঁতৰাই ৰখাৰ কাৰণে চেষ্টা কৰিব গতিকে সেইটো আপোনালোকে গুৰুত্ব নিদিব নিজৰ জীৱনৰ কথা নিজৰ মাৰ্কশ্বিট নিজৰ চাৰ্টিফিকেট আপোনালোকে সময় খৰচ কৰি টকা পইচা খৰচ কৰি এই চাৰ্টিফিকেটৰ মাৰ্কশ্বিটখন লৈছিল এন এছৰ জৰিয়তে আৰু সেইটো সেই সেই চাৰ্টিফিকেটৰ জৰিয়তে আপোনালোকে সপোন দেখিছিল আপোনালোকৰ পৰিয়ালে সপোন দেখিছিল তেনেহ'লে আপোনালোকে নভবা ৰিজাল্টটো ছুপ্ৰিম কোৰ্টৰ পৰা আহিল আৰু সেইটোক লৈ এতিয়া বহুতেই ফূৰ্তি কৰি আছে যে তেওঁলোকে বাতি লৈ একাংশ চাকৰি পোৱাৰ সুবিধা হয় সেইবোৰ বাৰু আপোনালোকে গুৰুত্ব নিদিব নিজৰ চাৰ্টিফিকেটৰ কাৰণে কাৰণে যুঁজক কেনেকৈ ব্ৰিছ ব্ৰিজ কোৰ্চ কৰাই কিনে হ'ল ছিক্স মান্থটো ব্ৰীজ কোৰ্চ কৰাই কিনে দুবছৰীয়া কোৰ্চলৈ সময় পৰ্যায়ত কৰিব পাৰে সেইটো চৰকাৰৰ সৈতে আলোচনাৰ কাৰণে চেষ্টা কৰক চৰকাৰক জনাই দিয়ক যে আপোনালোকৰ ভুল নাছিল আৰু ভুল নাথাকিও যে আপোনালোকে বঞ্চিত হ'ব লগা হৈ আছে বৰ্তমান সময়ত সেইটো বুজাই দিয়ক কেনেদৰে ছিক্স মান্থটো কৰালে আপোনালোকৰ কোৰ্চটো দুবছৰীয়া কোৰ্চলৈ সময় পৰ্যায়ত হয় সেইটো চৰকাৰৰ সৈতে আলোচনা কৰক গঠনমূলক আলোচনা কৰি নিশ্চয় সফল হ'ব সমস্যা আহিছে নিশ্চয় সমাধান হ'ব গতিকে ইয়াত একাংশই সমালোচনা কৰি লৈ কিবা কৰে আপোনালোকে হতাশ নহ'ব নিজৰ প্ৰাপ্যৰ কাৰণে নিজৰ অধিকাৰণে আপোনালোকে যুঁজিবই লাগিব গতিকে কোনে কি কৈ আছে কৈ থাকিব দিয়ক নিজৰ চাৰ্টিফিকেট মাৰ্কশ্বিটৰ কাৰণে আপোনালোকে বহি নথাকিব চৰকাৰক দৃষ্টিগোচৰ কৰাৰ কাৰণে চেষ্টা কৰক যিহেতু আপোনালোকৰ মাৰ্কচিটৰ চাৰ্টিফিকেটখন ওঠৰ মহীয়া কোৰ্চ ওঠৰ মহীয়া বুলিয়ে কৈছে গতিকে দুবছৰীয়া ক'ৰ্ছৰ লগত যিহেতু সমপৰ্যায় নহয় বুলি কৈছে গতিকে দুবছৰীয়া কোৰ্চৰ লগত কেনেদৰে কৰিলে সমপৰ্যায় হ'ব সেইটো চৰকাৰক সৈতে আলোচনা কৰি যাতে আপোনালোকে ভৱিষ্যত কোনো ধৰণৰ সমস্যা নহয় সেইটো আলোচনাৰ কাৰণে চেষ্টা কৰক চৰকাৰক দৃষ্টিগোচৰ কৰক আৰু এই ক্ষেত্ৰত চৰকাৰেও দৃষ্টিগোচৰ মানে গুৰুত্ব দিয়াটো খুব জৰুৰী হৈ পৰিছে ইয়াত লাখ লাখ প্ৰাৰ্থীৰ ভৱিষ্যত এটা পৰিয়ালৰ এই লাখ লাখ প্ৰাৰ্থীৰ পৰিয়াল জড়িত হৈ আছে গতিকে যিহেতু এই চাৰ্টিফিকেটৰেই আগতে বহুতেই একাংশই চাকৰি কৰিলে এতিয়া যিহেতু বঞ্চিত হ'বলগীয়া হৈছে একাংশই গতিকে এইটো নিশ্চয় চৰকাৰে আজি নকৰিলেও কিন্তু পিছৰ পৰা চৰকাৰে কৰিব গতিকে আপোনালোকে কেতিয়াও বিচলিত নহ'ব নিজৰ লক্ষ্যৰ পৰা চৰকাৰে ইয়াত নিশ্চয় গুৰুত্ব দিব ইতিমধ্যে প্ৰাৰ্থীসকলে লাগি আছে ইয়াৰ ওপৰত আৰু আশাবাদী ভাৰত চৰকাৰে বা এন চি টি এম এছ চি আৰ টি এইবিলাক সকলোৱে এই বিষয়টো গুৰুত্ব সহকাৰে চাব আৰু এই লাখ লাখ এন এছৰ প্ৰাৰ্থীক গুৰুত্ব দিব বা ভৱিষ্যত তেওঁলোকৰ যিটো অন্ধকাৰ সেই অন্ধকাৰৰ পৰা তেওঁলোকক বচাব কাৰণ নিজে জানো যে এন এছ অ' পাৰ্থীসকলে কেনেদৰে ডি এল এড বা ডি এল এড কৰিছিল কিমান কষ্ট কৰি সেইটো ভালদৰে জানো যিহেতু ওচৰতে এন এছ অ' চেণ্টাৰ আছিল গতিকে এইটো বিষয়ত হয় কোনোবাই বদমাছি কৰি ল'ব পাৰে সেইটো আমি নকওঁ কিন্তু সকলোৱে যে বদমাছি কৰি ল'ব তেনেকুৱা কোনো কথা নাই গতিকে আপোনালোকে আৰু কথা নুশুনিব কোনোবাই কি কৈ আছে কৈ থাকক ক'ব দিয়ক নিজৰ প্ৰাপ্যৰ কাৰণে যুঁজিব লাগিব নিজৰ যিহেতু চাৰ্টিফিকেট আৰু চাকৰিটো যদি নিজৰ কাৰণে আপোনালোকৰ কাৰণে চাকৰি গতিকে আপোনালোকৰ চাকৰিটোৰ কাৰণে বা নিজৰ চাৰ্টিফিকেট মানে যুঁজিব লাগিব আশাবাদী নিশ্চয় ভাল দিন এন এছ অ' প্ৰাৰ্থীসকলৰ কাৰণে আহিব হয়তো কিছুদিন দেৰি হ'ব নিশ্চয় চৰকাৰৰ ইয়াত ভাল এটা সুদৃষ্টিৰে চাব ভাল বিবেচনা কৰিব প্ৰত্যেককে যিসকল প্ৰাৰ্থীয়ে সমালোচনা কৰিছে আপোনালোকেও আমি ক'ব বিচাৰোঁ যে আমাৰ চেনেলৰ জৰিয়তে সমালোচনা নকৰিব গঠনমূলক মানে পৰামৰ্শ আগবঢ়াওক কাৰণ এইসকল প্ৰাৰ্থী কিন্তু এনে কৰা নাছিল এওঁলোকৰ এটা পৰিয়াল আছে এটা জীৱন আছে নিজৰ মাৰাকে যদি আপোনালোকে চাকৰিটো পায় তাত ক'বলগীয়া নাই কিন্তু কাৰোবাৰ বেয়াটো চিন্তা কৰি আপোনালোকে চাকৰিটো বিচাৰে সেইটো কিন্তু বেয়া কথা গতিকে তেওঁলোকেও বহু কষ্ট কৰি এই চাৰ্টিফিকেট মাৰ্কশ্বিটখন লৈছিল গতিকে কাৰোবাৰ কাৰণে কাৰোবাক সকলোকে তুলনা কৰে নহয় গতিকে যিসকল প্ৰাৰ্থীয়ে সমালোচনা কৰে এন আৰ এছৰ ভিডিঅ' নবনালেও মানে কি বেলেগ ভিডিঅ' বনালে এন আৰ এছৰ টপিকছ আনি আনি সেইসকল ব্যক্তিয়ে ক'ব বিচাৰোঁ যে আপোনালোকে গঠামূলক পৰামৰ্শ আগবঢ়াওক কি কৰিলে ভাল হয় যে আপোনালোকৰ সহযোগিতা আগবঢ়াও আৰু নোৱাৰিলেও মানে কি আপোনালোকে ক'তো মন্তব্য আগ নপঢ়াব কাৰণ ইয়াত যিহেতু এইটো ছ'চিয়েল প্লেট প্লেটফৰ্ম হয় সকলোৱে যিহেতু এই ভিডিঅ'বিলাক চাই এন আৰছৰ প্ৰাৰ্থীসকলেও চায় গতিকে নিশ্চয় মনত দুখ পায় বা কষ্ট পায় গতিকে এনেকৈ সমালোচনা নকৰিব বা সমালোচনা কৰক গঠনমূলক সমালোচনা কৰক কিন্তু যিটো মানে গ্ৰহণযোগ্য নহয় সেইটো কৰিব নাপায় আৰু এন এছৰ প্ৰাৰ্থীসকল আপোনালোকে বহি নাথাকিব নিজৰ প্ৰাপ্যকাৰে যুঁজিব লাগিব আৰু চৰকাৰক মানে কি আলোচনা কৰা কৰাৰ কাৰণে বা চৰকাৰৰ দৃষ্টিগোচৰ কৰাৰ আপোনাৰ চেষ্টা ব্য্যাহত ৰাখিব লাগিব কাৰণ যিসকলৰ বয়স আছে হ'লেও হয়তোতো আপোনালোকে নেক্সট বাৰ আপোনালোকে আবেদন কৰিব নোৱাৰিবও পাৰে যদিহে এনেকৈ থাকে সমস্যাটো আৰু নতুনকৈ ডি এল এড বা বি এড কৰাৰ বহুতৰে সমস্যা আছে আৰু যিসকলে বয়স উকলি যাব ধৰিছেত তেওঁলোকৰ আৰু ডাঙৰ সমস্যা গতিকে এই ক্ষেত্ৰত চৰকাৰেও কিন্তু সুদৃষ্টি চাবলৈ আশা পাতি আপোনালোকক গুৰুত্ব দিয়ক চৰকাৰক আমি আহ্বান জনাইছোঁ এইসকল প্ৰাৰ্থীৰ ভৱিষ্যত সুৰক্ষিত কৰক এইখিনিয়ে আৰু পিছলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আকৌ বনাম এনেধৰণৰ প্ৰাৰ্থীসকল আপোনাৰ ধৈৰ্য ধৰক ধৈৰ্য সহকাৰে কামবোৰ কৰি যাওক নিশ্চয় ভালদিন আহিব এইখিনিয়ে ধন্যবাদ জয় অসম